ছাত্ৰীসকল, তোমালোকে ভালে আছা চাগে। যোৱা 28-27 মাৰ্চৰ পৰাই আমি হোৱাটছএপত লগ পাই আছোঁ আৰু সেইদিনাৰ পৰাই আমি সমাজ বিজ্ঞানৰ ক্লাছো আমি কৰি আছোঁ। ইতিমধ্যে 3টা লেচন আমাৰ শেষ হ'ল, প্ৰশ্ন উত্তৰ কৰা হ'ল, হোমৱৰ্ক দিয়া হ'ল, তোমালোকে কৰিও দেখুৱালা। আজি মই এটা ভিডিঅ'ৰ যোগে তোমালোকক ভূগোল বিভাগটোৰ দ্বিতীয় পাঠটো তোমালোকৰ লগত অলপ আলোচনা কৰিম। ভিডিঅ'টো তোমালোকে চাবা। পাঠটোৰ নাম হৈছে বায়ুমণ্ডল, বায়ুমণ্ডলৰ গঠন, চাপ আৰু বায়ুপ্ৰবাহ। এইখিনি কথা জনাৰ আগত আজি আমি অকল এই বায়ুমণ্ডল আৰু গঠনহে আলোচনা কৰিম। এতিয়া আমি প্ৰথমতেই জানিব লাগিব বায়ুমণ্ডলনো কি। পৃথিৱী পৃষ্ঠৰ পৰা কিছু উচ্চতালৈ ইয়াৰ চাৰিওফালে নিৰবিচ্ছিন্নভাৱে গেছীয় অৱস্থাত থকা বায়ুৰ আৱৰণটোক বায়ুমণ্ডল বোলে। বায়ুমণ্ডলক ইংৰাজীত এটমস্ফিয়াৰ বুলি কোৱা হয়। আমাক সকলো দিশৰ পৰা বায়ুৱে আৱৰি আছে, আমি চকুৰে দেখা নাপাওঁ বা উপলব্ধি নকৰোঁ, কিন্তু আমি কেনেকৈ গম পাওঁ? আমি অনুভৱেই কৰোঁ। যেতিয়া বতাহত গছপাত লৰে, ৰ'দত মেলি থোৱা কাপোৰ লৰে, বেলুন ফুলাওঁতে বেলুনটো যেতিয়া ডাঙৰ হৈ যায়, তেতিয়া আমি অনুভৱ কৰোঁ বায়ুৰ বিষয়ে। এতিয়া বায়ুমণ্ডলনো কিমানলৈকে ক'ত আছে, পৃথিৱীৰ কোন কোন জেগাত বায়ুমণ্ডল আছে? এই চাৰ্টখন চাই লওঁ, চিত্ৰখন। পৃথিৱীৰ পৃষ্ঠৰ পৰা মানে পৃথিৱীৰ উপৰিভাগৰ পৰা প্ৰায় 10,000 কিলোমিটাৰ উচ্চতালৈ এই বায়ুমণ্ডল আছে। বায়ুৰ এখন যেন সাগৰ, আমি যেন এই বায়ুৰ সাগৰখনত সাঁতুৰি আছোঁ। যেনেদৰে জলচৰ প্ৰাণীয়ে, সামুদ্ৰিক প্ৰাণীয়ে সাগৰত বা পানীত সাঁতুৰি থাকে কিন্তু তেওঁলোকে গম নাপায়, ঠিক আমিও এই বায়ুৰ সাগৰখনত আছোঁ কিন্তু আমি যে সাঁতুৰি আছোঁ আমি গম নাপাওঁ। এই বায়ু সকলোতেই থাকে, কোনোবা এটা টেমাৰ ভিতৰত, আমাৰ চাৰিওফালে, আমাৰ ক্লাছৰুমৰ ভিতৰত সকলোতে বায়ু আছে। এতিয়া আমি চাম বায়ু কি কি থাকে বা বায়ু কি কি গেছৰ মিশ্ৰণ আৰু ই কিমান কিমান পৰিমাণত থাকে। বায়ুত থকা গেছবোৰ হৈছে নাইট্ৰজেন, অক্সিজেন, আৰ্গন, কাৰ্বন ডাই অক্সাইড আৰু অন্যান্য গেছ। অন্যান্য গেছবিলাকৰ ভিতৰত নিয়ন, হিলিয়াম, মিথেন, ক্ৰিপ্টন, হাইড্ৰজেন, জেনন, অজন ইত্যাদি। এই সকলোবোৰ গেছ কিমান কিমান পৰিমাণত আছে, কিমান কিমান শতাংশত আছে সেইটো ইয়াত দেখুওৱা হৈছে। সকলোতকৈ বেছি পৰিমাণৰ গেছ থকা গেছটোৱে হৈছে নাইট্ৰজেন। ই আছে মুঠ 78.08%। এই নাইট্ৰজেন হৈছে এটা নিষ্ক্ৰিয় গেছ। দ্বিতীয়তে আছে অক্সিজেন গেছ, ইয়াৰ পৰিমাণ হৈছে 20.94%। এই অক্সিজেন এবিধ ৰাসায়নিকভাৱে অতি সক্ৰিয় গেছ। সকলো প্ৰকাৰৰ জীৱ জন্তু তথা উদ্ভিদে অক্সিজেনৰ পৰাই প্ৰয়োজনীয় শক্তি লাভ কৰে। 3 নম্বৰতে আহিলে আৰ্গন। ইও অতি কম পৰিমাণত আছে, ইয়াৰ শতাংশ হৈছে 0.93%। এই আৰ্গন গেছো হৈছে ৰাসায়নিকভাৱে নিষ্ক্ৰিয় গেছ, কিন্তু ইয়াক বৈদ্যুতিক বাল্ব প্ৰস্তুত আৰু জ্বালাই কাৰ্যত ব্যৱহৃত হয়। তাৰপিছতে আহিলে কাৰ্বন ডাই অক্সাইড গেছ। কাৰ্বন ডাই অক্সাইডো তেনে কম পৰিমাণত আছে, 0.036%। কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ অতি সামান্য হ'লেও ই বায়ুমণ্ডলীয় প্ৰক্ৰিয়া আৰু ভূপৃষ্ঠত জলবায়ু নিয়ন্ত্ৰণত অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কাৰ্বন ডাই অক্সাইডৰ তাপ শোষণ ক্ষমতাৰ বাবে ভূপৃষ্ঠৰ পৰা প্ৰতিফলিত সৌৰশক্তিৰ কিছু বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইডে
শোষণ কৰি পৃথিৱীত জীৱজন্তু তথা উদ্ভিদ বৰ্তি থাকিবলৈ প্ৰয়োজনীয় উষ্ণতাৰ পৰিৱেশৰ সৃষ্টি কৰে। কিন্তু এই কম পৰিমাণৰ হলেও এই গেছটো যথেষ্ট গুৰুত্ব আছে। কিন্তু বৰ্তমান কি হৈছে, এই পৰিমাণটো লাহে লাহে বাঢ়িবলৈ ধৰিছে। তাৰ কাৰণবোৰ কিন্তু আমি মানৱ সমাজে যিহেতু আমি মানৱ সমাজে জীৱাশ্ম ইন্ধনৰ অতি বেছিকৈ ব্যৱহাৰ কৰিছোঁ, তাৰোপৰি আমি গছ গছনি কাটি ধ্বংস কৰিছোঁ, তাৰ কাৰণত এই কাৰ্বন ডাইঅক্সাইড গেছৰ পৰিমাণ বায়ুমণ্ডলত বাঢ়ি গৈছে, বায়ুমণ্ডলৰ উত্তাপ বৃদ্ধি হৈছে, যিটোক গোলকীয় উত্তাপ বৃদ্ধি বা গ্ল'বেল ৱাৰ্মিং বুলি কোৱা হয়। তাৰপিছত আহিলে অন্যান্য গেছৰ আটাইতকৈ দৰকাৰী গেছটো অজন গেছ, যিটো এই গোটেইখিনি গেছ মিলিহে 0.014% এই গেছকেইটাৰ ভিতৰৰ অজন গেছটো যথেষ্ট গুৰুত্বপূৰ্ণ গেছ জীৱ জন্তু আৰু প্ৰাণীৰ কাৰণে, যিহেতু এই গেছটোৱে অজন গেছে সূৰ্যৰ ৰশ্মিত থকা অতি বেঙুনীয়া ৰশ্মি শোষণ কৰি আমাৰ জীৱকুলক বিভিন্ন সমস্যাৰ পৰা বচাই আছে। এই গেছটো বায়ুমণ্ডলৰ 40-50 কিলোমিটাৰ উচ্চতাত থাকে। এই গোটেইখিনি গেছৰ উপৰিও আৰু বায়ুমণ্ডলত থাকে ধূলিকণা আৰু জলীয় বাষ্প। বায়ুমণ্ডলত থকা জলীয় বাষ্পবোৰে ধূলিকণাক আশ্ৰয় কৰি ঘনীভূত হৈ ডাৱৰৰ সৃষ্টি কৰি বৰষুণ দিয়াত সহায় কৰে। গতিকে তোমালোকে, মই ভাবিছোঁ তোমালোকে বুজি পাইছা বুলি, তোমালোকে তোমালোকৰ কিতাপখনত আকৌ পঢ়িবা বায়ুমণ্ডল কিমান উচ্চতালৈকে আছে আৰু কিমান কিমান পৰিমাণৰ কি গেছ আছে। এইবিলাক পৰীক্ষাত সৰু সৰু প্ৰশ্ন আহে, কোনটো গেছ কিমান পৰিমাণত থাকে। গতিকে তোমালোকে এইখিনি অলপ মুখস্থ কৰিবলৈও চাবা। আৰু তোমালোকক আজি মই এটা প্ৰশ্নও ঘৰত কৰিবলৈ দিওঁ, হোমৱৰ্ক। এই প্ৰশ্নটো অনুশীলনীৰ 1 নম্বৰ প্ৰশ্নটো, সেইটো 1 নম্বৰ প্ৰশ্ন, বায়ুমণ্ডল কাক বোলে, তথ্যসহ ইয়াৰ গঠন সম্পৰ্কে চমুকৈ লিখা। এই প্ৰশ্নটো তোমালোকে লিখিবা আৰু মোক হোৱাটছএপতে দেখুৱাবা, মই চাই দিম। ধন্যবাদ।